সুপ্রভাত। আজিৰ দিনটোৰ আহিফলে মই প্ৰণামী পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। পোনপ্ৰথমে আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ যে আপোনালোকে আমাৰ অনুষ্ঠান দৈনিক ৰাশিফল চাই খুবেই ভাল পাইছে। আপোনালোকৰ লাইক আৰু কমেণ্টৰ জৰিয়তে আমি আগুৱাই যোৱাত দুগুণ উৎসাহ পাওঁ। গতিকে আপোনাৰ দিনটোৰ ৰাশিফল অতি সোনকালে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব। এতিয়া আহিছোঁ ৰাশিফলৰ মাজলৈ। আজি ইংৰাজীৰ 18 আগষ্ট আৰু অসমীয়াৰ 32 শাওন শুকুৰবাৰ। আজি শুক্ৰ দ্বিতীয়া, আজি শুভকৰ্ম নাই। দিনৰ 8:33ৰ পৰা 11:06লৈ আজি অমৃত যুগ আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 9:49ৰ পৰা 11:24লৈ আৰু ৰাতি 8:37ৰ পৰা 10:01লৈ কোনো শুভ কৰ্মত হাত নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যুগ আছে। আজি কাৰোবাৰ আদ্য ঋতু হ'লে 7-দিনীয়া কান্তা যুগ মতান্তৰে 15-দিনীয়া বিশ্বা যুগ ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হ'লে 1 দুখ পাব। এতিয়া চাওঁ আহক আজিৰ দিনটোৰ ৰাশিফলসমূহ। মেষ ৰাশি জাতক জাতিকাসকলৰ আপোনাৰ জেদি স্বভাৱক নিয়ন্ত্ৰণত ৰাখক। অৰ্থনৈতিক দিশত শক্তিশালী হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। যদি আপুনি কাৰোবাক পইচা ধাৰলৈ দিছে তেন্তে সেই পইচা ঘূৰাই পোৱাৰ সম্ভাৱনা আছে। আপোনাৰ ব্যৱহাৰত সততা আৰু স্পষ্টবাদী ৰাখক। বৃষ ৰাশিৰ জাতক জাতিকাসকলে আজি আপুনি বহুত শান্ত আৰু সন্তুষ্টিত থাকিব। আজি আপুনি বহুত পইচা আয় কৰিব পাৰে, কিন্তু এই পইচা হাতৰ পৰা যাবলৈ নিদিব, অৰ্থাৎ খৰচ হ'বলৈ নিদিব। আজি কৰ্মক্ষেত্ৰত হঠাতে আপোনাৰ কামৰ পৰ্যবেক্ষণ হ'ব পাৰে। এনেতে আপুনি যদি কিবা ভুল কৰিছে তেন্তে তাৰ পৰিণতি আপুনি ভুগিব লাগিব। এই ৰাশিৰ ব্যৱসায়ীসকলে আজি নিজৰ ব্যৱসায়ক নতুন দিশ দিয়াৰ বাবে চিন্তা চৰ্চা কৰিব। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজি আপোনাৰ মাজত বেছ সক্ৰিয়তা দেখা যাব। আপোনাৰ স্বাস্থ্যই যে আপোনাক পূৰ্ণ সমৰ্থন দিব। আজি আপুনি বহুত পইচা আয় কৰিব পাৰে, কিন্তু এই পইচা হাতৰ পৰা যাবলৈ নিদিব, অৰ্থাৎ খৰচ হ'বলৈ নিদিব। সামাজিক উৎসৱত সহযোগ কৰা এইটোৱে আটাইতকৈ ভাল সুযোগ যি আপোনাক প্ৰভাৱশালী ব্যক্তিৰ লগত সম্পৰ্ক টানিব। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ স্বাস্থ্যৰ লগত জড়িত সমস্যাই আপোনাৰ বাবে অসুবিধাৰ সৃষ্টি কৰিব পাৰে। আপোনাৰ ধাৰণাৰ ফলত লাভ হ'ব পাৰে। পৰিয়ালৰ সদস্যৰ মাজত পইচাক লৈ কাজিয়া হ'ব পাৰে। সময়ৰ অভাৱৰ বাবে আপোনাৰ আৰু আপোনাৰ জীৱনসংগীৰ মাজত নিৰাশা অথবা কুণ্ঠতা ভাৱ আহিব পাৰে। সিংহ ৰাশিৰ জাতক জাতিকাসকলে বহুদিনৰ পৰা অনুভৱ হৈ থকা ভাগৰতা আৰু অশান্তিৰ পৰা আপুনি আৰাম পাব। এই সমস্যাসমূহৰ পৰা স্থায়ীভাৱে পৰিত্ৰাণ পাবৰ বাবে জীৱনশৈলীত সাল সলনি অনাৰ প্ৰয়োজন আছে। আৰ্থিক দিশত সুধৰণি হোৱাৰ বাবে প্ৰয়োজনীয় বস্তু কিনাত অসুবিধা হ'ব। বন্ধুৰ লগত ফুৰিবলৈ গ'লে আজিৰ দিনটো ভালে যাব, কিন্তু বেছি খৰচ নকৰিব। কামত মনোযোগ দিয়ক আৰু ভাবুক হোৱাৰ পৰা বাচক। কন্যা ৰাশিৰ জাতক জাতিকাসকলে স্বাস্থ্য ফালে চাবলৈ গ'লে আজিৰ দিনটো বহুত ভাল হ'ব। আপোনাৰ সদায় সুখী মনোভাৱে আপোনাৰ আত্মবিশ্বাস বঢ়াত সহায় কৰিব। যিসকল লোকে কোনোবা অজ্ঞাত লোকৰ পৰামৰ্শ অনুযায়ী ক'ৰবাত আৰ্থিক বা অন্য কিবা পণ্য নিৱেশ কৰিছিল, তেওঁলোকৰ আজি লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। প্ৰয়োজনৰ সময়ত আপোনাৰ বন্ধুৰ সহযোগ লাভ কৰিব। যদি আপুনি কামক গুৰুত্ব প্ৰদান কৰে তেন্তে সফলতা আৰু প্ৰতিষ্ঠা নিশ্চয় লাভ কৰিব। প্ৰয়োজনতকৈ বেছি খৰচ কৰাৰ পৰা বিৰত থাকক। তুলা ৰাশিৰ জাতক জাতিকাসকলে অন্যৰ ইচ্ছাৰ লগত আপোনাৰ ইচ্ছা ৰাখিবলৈ গৈ গণ্ডগোলৰ সৃষ্টি হ'ব পাৰে। ব্যৱসায়িক লাভে আজি বহুতো ব্যৱসায়ীৰ মুখত হাঁহি বিৰিঙাবলৈ সক্ষম হ'ব। সামাজিক উৎসৱত সহযোগ কৰাৰ এইটোৱে আটাইতকৈ ভাল সুযোগ যি আপোনাক প্ৰভাৱশালী ব্যক্তিৰ লগত সম্পৰ্ক টানিব। নতুন যোজনাসমূহ আকৰ্ষক হ'ব আৰু ভাল আমদানিৰ এক বাট বুলি পৰিগণিত হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে গহনা আৰু পুৰণি ঐতিহাসিক বস্তুৰ ব্যৱহাৰত ধন নিৱেশ কৰিলে লাভান্বিত হ'ব আৰু সমৃদ্ধৱান হ'ব। ঘৰুৱা জীৱন সুখী আৰু সদৃষ্টিৰে ভৰা হ'ব। সাহসিকতাৰে ভৰা পদক্ষেপৰ নিৰ্ণয়ে আপোনাক অনুকূল পুৰস্কাৰ দিব। নিজৰ ভাগৰ খাদ্যৰ পৰা অলপ এটা অংশ গৰুক খুৱালে আপোনাৰ সুস্বাস্থ্য অটুট থাকিব। ধনু ৰাশিৰ জাতক জাতিকাসকলৰ বন্ধুৱে আজি আপোনাক কোনোবা বিশেষ মানুহৰ সৈতে চিনাকি কৰাই দিব যিয়ে আপোনাৰ জীৱনত এক গভীৰ প্ৰভাৱ পেলাব। আজি আপুনি কোনো নিৰ্ণয় কৰাৰ আগতে ভাল আৰু বেয়াসমূহত বিশেষ গুৰুত্ব আৰোপ কৰক। আপোনাৰ কথাত নিয়ন্ত্ৰণ ৰাখক, কাৰণ ইয়াৰ বাবে আপুনি বহুতো বৰিষ্ঠ ব্যক্তিক নিজৰ কথা দি আহত কৰিব পাৰে। অনাহকতৰ কথা কোৱাতকৈ ভাল হ'ব আপুনি শান্ত হৈ থাকক। প্ৰেমৰ ৰুচিকুৰিৰে চাবলৈ গ'লে আজিৰ দিনটো আপোনাৰ বাবে বিশেষ বুলি প্ৰমাণিত হ'ব। মকৰ ৰাশিৰ জাতক জাতিকাসকলে আজি আপুনি স্বাস্থ্যৰ কথা চিন্তা কৰাৰ কোনো আৱশ্যক নাই। আপোনাৰ ওচৰৰ পাজৰৰ লোকসমূহে আপোনাক উৎসাহিত কৰিব আৰু প্ৰশংসা কৰিব। কোনোবা নিকটৱৰ্তী আত্মীয়ৰ সহায়ত ব্যৱসায়ত উন্নতি হোৱাৰ আশংকা আছে।
যাৰ ফলত আপোনাৰ ধন লাভ হ'ব। বিবাহ প্ৰস্তাৱৰ বাবে এয়াই ভাল সময়। এই ৰাশিৰ লোকসকলে আজি নিজৰ বাবে সময় উলিওৱাটো নিতান্তই জৰুৰী। যদি আপুনি এনে নকৰে তেন্তে আপুনি মানসিকভাৱে ভাগৰি পৰিব পাৰে। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজি আপোনাৰ মাজত বেছ সক্ৰিয়তা দেখা যাব। আপোনাৰ স্বাস্থ্যই আজি আপোনাক পূৰ্ণ সমৰ্থন দিব। কোনোবা নিকটৱৰ্তী আত্মীয় সহায়ত ব্যৱসায়ত উন্নতি হোৱাৰ আশংকা আছে, যাৰ ফলত আপোনাৰ ধন লাভ হ'ব। আপুনি সফলতা নিশ্চয় লাভ কৰিব। অকল এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লোৱাৰ আৱশ্যক আছে। প্ৰয়োজনতকৈ বেছি খৰচ কৰাৰ পৰা বিৰত থাকক। মীন ৰাশিৰ জাতক জাতিকাসকলক আপোনাৰ খঙে কেতিয়াবা আপোনালোকক বিপদত পেলাব পাৰে। আজি আপুনি আপোনাৰ সেই বন্ধুসকলৰ পৰা দূৰত থাকক যিসকলে আপোনাৰ পৰা পইচা ধাৰলৈ ঘূৰাই নিদিয়ে। প্ৰফেচনেল দিশত আপোনাৰ দিন আজি ধনাত্মকভাৱে অতিবাহিত হ'ব। আজি দিনটো আপোনাৰ বহুত ভালেই যাব, তাৰ উপৰি আপুনি নিজৰ বাবে ঠেৰ সময় পাব। দিনটো ৰাশিফল আজিলৈ ইমানেই। কাইলৈ মই পুনৰ লৈ আহিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।